हेलो बंधुসকল স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলত। আজি আমি কথা পাতিম যে ফেসবুকৰ বিষয়ে। আপোনাৰ ফেসবুক একাউণ্টটো কিমান সুৰক্ষিত। আজিকালি আপোনালোকে গমাই পাইছে যে নিজৰ পাছৱৰ্ড আৰু যদি আপোনাৰ আইডি যদি কৰবাত গুচি যায় তেতিয়াহ'লে সেই পাছৱৰ্ড আৰু আইডি ব্যৱহাৰ কৰি আপোনাৰ ফেসবুক একাউণ্টটো চলাব পাৰে আৰু বেলেগ মেছেজ দি থাকিব পাৰে। হয়তো আপোনালোকে এইবোৰ কথা গমাই নাপায় বা ফেসবুক একাউণ্ট আজিকালি বহুত বেছিকৈ হ্যাক হৈ থাকে বা আমি শুনিবলৈ পাওঁ। এনেকুৱাও কিছুমান ঘটনা ঘটি গৈছে যে বয়ফ্ৰেণ্ডে গাৰ্লফ্ৰেণ্ডৰ নামত ফেসবুক একাউণ্ট হেক কৰি কিনে বহুত ধৰণৰ বেয়া ফটো পোষ্ট কৰি দিছে, ফেসবুকত ভাইৰেল হৈ গৈছে। গতিকে এইবিলাকৰ পৰা বাচি থাকিবলৈ ফেসবুকত কিছুমান ট্ৰিক আছে। সেই ট্ৰিকবোৰ যদি আপুনি পালন কৰি থয় বা অলপ অন কৰি থয় তেতিয়া আপোনাৰ ফেসবুক একাউণ্টটো সুৰক্ষিত হৈ থাকিব। তেতিয়াহ'লে আহক আমি ভিডিঅ'টো ভালকৈ চাই লওঁ। বন্ধুসকল, কথাটো হ'ল যে ফিচিং এনেকুৱা এটা পদ্ধতি বা চিষ্টেম বুলি কয়। মানে ফিচিংটো এটা এনেকুৱা এটা পদ্ধতি, এইটো কেনেকুৱা হয়, আপুনি এতিয়া ফেসবুক কৰি থাকিব। ফেসবুক কৰি থাকোঁতে আপোনাৰ কিছুমান অচিনাকি মানুহৰ পৰা কিছুমান এটা লিংক আহে বা আপোনাৰ হোৱাটছআপতো লিংক আহে বা আপোনাৰ অচিনাকি মানুহ লিংকটো দিয়ে বা সিও সেনেকুৱা পালাত পৰি যায় কিনে আপোনাকো দি দিয়ে। মানে লিংকটো কেনেকুৱা, লিংকটো দিয়াৰ লগে লগে আপুনি যেতিয়া তাত লিংকটোত সোমাই যাব, তাত ফেসবুকৰ নিচিনা একদম ফেসবুকৰ মানে চেম ফেসবুক আপোনাৰ একাউণ্টটো খোলা যেন পাব তাত। মানে এইটো অৰিজিনেল ফেসবুকৰ লিংক নহয়, এইটো ডুপ্লিকেট লিংক হয়। সেই ফেসবুকৰ লিংকটোত যেতিয়া আপুনি ফেসবুকৰ আইডি আৰু পাছৱৰ্ড দিব, দিয়াৰ লগে লগে আপোনাৰ সেই যিজনে দিছিল তাৰ হাতত বা আৰু সি যাৰ পৰাই পাইছিল সেনেকুৱাকৈ আপোনাৰ যিটো একাউণ্টৰ পাছৱৰ্ড আৰু হেৰিটো গুচি যায়। গতিকে তেনেকুৱা লিংকত কোনোদিনে ক্লিক নকৰিব বা চাই ল'ব, কোনোদিনে সেনেকুৱা লিংকত ক্লিক নকৰিব। তাৰোপৰি ফেসবুকত কিছুমান আননোন মানুহে আপোনাক মেছেজ দিয়ে বা মোৰ লগতো হৈ গৈছিল। আপোনাৰ হয়তো ইংৰাজী মানুহে কিছুমান মেছেজ দিব বা ইংৰাজী বাহিৰৰ ছোৱালীয়ে মেছেজ দিব, আপোনাক ভাল লাগিছে, আপোনাৰ কথা পাতিব খুজিছে। সেনেকুৱাকৈ যদি আপুনি কথা পাতে তাত আপোনাক ক'ব যে আপোনাৰ বাৰ্থডে উইচ কৰিব, তেখেত ইয়াত আহিব পাৰে। সেনেকুৱা মোৰ লগত নিশ্চয় হৈ গৈছে, সেইকাৰণে আপোনাক কৈছোঁ সেনেকুৱা কৰিব পাৰে। আপোনাক সুধিব যে আপোনাৰ ইমেইল নাম্বাৰটো দিয়ক, আপোনাৰ নামত আপুনি মানে ভগৱানে প্ৰাৰ্থনা কৰোঁতে তেওঁৰ চাকৰিটো হ'ল। মোৰ লগত হৈ গৈছে যে ভগৱানে তেওঁৰ চাকৰিটো হৈ গ'ল, গতিকে মোক মানে বহুত ভাল পাইছে, তাৰে কাৰণে আপুনি নিজৰ নাম্বাৰটো দিবলৈ মোক এটা গিফ্ট এটা দি পঠাব। সেনেকুৱা আপুনি কোনোদিনে নকৰিব, তেতিয়া আপোনাৰ কেতিয়াবা একাউণ্টটো হেক হোৱাৰ পৰা হেৰি থাকিব পাৰে। গতিকে মই যিকেইটা স্ক্ৰীনশ্বট আপোনাক দেখুৱাম তাত কিছুমান ফেসবুকত ট্ৰিক্স আছে। সেই ট্ৰিক্সবোৰ যদি আপুনি ছেটিংছত যাই অন কৰি থয় তেতিয়াহ'লে আপোনাৰ যিটো ফেসবুক একাউণ্ট আছে সেইটো ফেসবুক একাউণ্ট আপোনাৰ সদায় চিৰদিনৰ মানে বাচি থাকিব। মোৰ আজিলৈকে একো হোৱা নাই, কাৰণ মই ট্ৰিক্সবোৰ গোটেইখিনি অন কৰি থৈ দিছোঁ। সেইবাবে মোৰ ফেসবুক একাউণ্টটো ঠিকেই আছে। আমি চাই লওঁ কি ট্ৰিক আছে, আপোনালোকে চাই ল'ব, দেখা হ'ব তাত। এতিয়া যদি আমি স্ক্ৰীনশ্বটখিনি চালে আমি প্ৰথমতে যাব লাগিব যে ছেটিংছত। মই দেখাই আছোঁ, ছেটিংছত যাব লাগিব। ছেটিংছত ক্লিক কৰাৰ পিছতে মই যাম চিকিউৰিটি এণ্ড লগইন, এইটো দেখা পাইছে। চিকিউৰিটি এণ্ড লগইনত যোৱাৰ পিছত তাত মই দেখিছে যে ইয়াত আছে যে ইউজ টু ফেক্টৰ অথেণ্টিকেশ্যন। ইয়াত মই বস্তুটো অন কৰি থৈ দিছোঁ অলৰেডি, কিন্তু মই টাৰ্ণ অফ দেখাই আছে। নহ'লে টাৰ্ণ অফ কৰিব নালাগে, একচুৱেলি মই অন কৰি থৈ দিছোঁ। এতিয়া আপোনালোকে গ'লে গম পাব, ইয়াত অন কৰি ল'ব পাৰে। এতিয়া আপোনাৰ হেক হোৱাৰ পৰা বাচি থাকিব পাৰি। চেঞ্জ পাছৱৰ্ড, যদি আপুনি ভাবে বোলে পাছৱৰ্ড চেঞ্জ কৰিব লাগে, নিউ পাছৱৰ্ড, হেভি পাছৱৰ্ড দিব লাগে, দিব পাৰে। ইয়াত আগৰটো দি কিনে নতুন এটা দিব পাৰে। তাৰপিছত আপুনি যাবলৈ এপছ এণ্ড ৱেবছাইট, ইয়াত মেইন বস্তুটো যে ইয়াত যে লগেট উইথ ফেসবুক বুলি আছে, তাত যেতিয়া আমি ক্লিক কৰিম তাত এক্টিভ মোৰ ইয়াত চাব চব ৰিমুভ হৈ আছে। অলৰেডি মই ৰিমুভ কৰি থৈ দিছোঁ। ৰিমুভ ইয়াত লিখা আছে, পিকচাৰত লিখা আছে, টিকটকত এইবিলাক চব ৰিমুভ হৈছে। ইয়াৰ দ্বাৰা মই তাৰমানে কেতিয়াবা ফেসবুক মানে গৈছিলোঁ তাত, সেইবাবে তাত দেখাই আছে। মানে এইটো কেনেকুৱা, পিকচাৰত আহোঁতে মই ফেসবুক অ'পেন কৰিছিলোঁ, কৰিব নালাগে। তাত ইয়াত আছে যে প্ৰাইভেচি অনলি মি কৰাই আছে। এইটো মোৰ আগৰ যিটো ফোন আছিলে সেইটোৰ দ্বাৰা মই আৰু ফেসবুক অ'পেন কৰিছিলোঁ, তাত অনলি মি কৰিব পাৰি। তাৰপিছত ইয়াত আছে যে আপোনাৰ এইবাৰ মই ফটোত যাম। ফটোত যাই কিনে আমি কেতিয়াবা ফটোবোৰ আমাৰ চাৰিওফালে গুচি যায়তো, যিবোৰ আমাৰ বন্ধু বান্ধৱী নাই সেইবোৰো ফটোবোৰ আমাৰ পাই যায়। সেইবাবে আমি ইয়াত যিটো আমাৰ ফটো আপলোড দিম বা ষ্টেটাছ আপলোড দিম, ইয়াত দেখিছোঁ যে পাব্লিক হৈ আছে। পাব্লিকটো আমি যদি ফ্ৰেণ্ডছ কৰি থৈ দিওঁ তেতিয়া আমাৰ ফ্ৰেণ্ডছে অনলি পাব। ইয়াত ফ্ৰেণ্ডছ আছে, ফ্ৰেণ্ডছ কৰি থ'লে ফ্ৰেণ্ডছে পাব। যদি পাব্লিক কৰোঁ, মোৰ যিবিলাক বন্ধু বান্ধৱী নাই সেইবিলাকেও পাব। পালে অলপ বেয়া হয়, চাৰিওফালে বস্তুটো গুচি যায়। তাত চাই ল'ব আপুনি। ইয়াত মই এইটো কেনচেল কৰি দিছোঁ। ইয়াত এইখিনি বস্তু যদি আপুনি ভালকৈ ৰাখে তেতিয়া আপোনাৰ নিশ্চয় ফেসবুকটো বাচি থাকিব।